আল্লাহু আকবার আল্লাহু আকবার আশহাদু আন লা ইলাহা ইল্লাল্লাহ আশহাদু আন লা ইলাহা ইল্লাল্লাহ স্টুডেন্ট মানে যেখিনি টিচাৰ্ছ আছে তেখেতসকলে ক'লে সেইটো মানে তেনেকুৱা মানে তেওঁ মানে প্ৰি প্লেন নহয় কৈ দিয়া মানে এনেকুৱা ধৰণৰ নহয় তেওঁলোকে নিজৰ নিজৰ প্ৰতিভা মানে স্কুল কুইজ হ'ল কোনোবা গান গালে কোনোবা প্ৰাৰ্থনা গালে গতিকে তাৰ মাজতো ল'ৰাজনে প্ৰাৰ্থনা এটা গালে গতিকে আৰু এইটো মানে সেইটোৱে চাব জানিব খুজিছোঁ যে কেনেকুৱা মানে আগে পিছেও গায় নেকি বা তেওঁলোকৰ বাকী হেৰিটো কেনেকুৱা প্ৰাৰ্থনা সভাত কি কি গায় তেওঁলোকৰ মানে ব্যায়াম হয়নে নহয় বাকী যিখিনি স্কুলৰ এক্টিভিটি আছে সেইখিনি আছেনে নাই ল'ৰা ছোৱালী পঢ়া শুনাৰ ষ্টেটাছটো কেনেকুৱা তাকেই চাবলৈ আহিলোঁ সেইটো সম্পৰ্কে তেওঁ মানে যিটো বুজি পোৱা গ'ল সেইটো মানে মানে তেওঁ প্ৰতিভাটো দেখাবৰ কাৰণে কোৱা বুলি হেডমাষ্টাৰে কৈছে গতিকে তেওঁক কোনো মানে কৈ দিয়া নাই বা শিকাই দিয়া নাই তেওঁ কিন্তু যেতিয়া বেলেগ প্ৰাৰ্থনাও গাইছে যদি এটা প্ৰবীণ সংগীতো ভূপেন্দ্ৰ সংগীতো গাইছে কোন বেলেগ এজনে আৰু সাধাৰণতে মানে যেতিয়া পেৰেড হয় পেৰেডৰ পিছত তেওঁলোকৰ মহৎলোকৰ গানেও শুনায় সেইখিনিও হৈছে গতিকে তাৰপিছত হয়তো ল'ৰাজনে তেওঁলোকে তেওঁ ভাবিলে যে মোৰো এইটো মই জানো গতিকে সেই প্ৰাৰ্থনা হয়তো তেওঁ গালে আমি বিতং পিছত মানে চালি জাৰি চাম আকৌ চালি জাৰি চাম আৰু যোৱাকালি গুণোৎসৱৰ প্ৰগ্ৰেম আছিল আৰু এক্সটাৰ্নেল ভিল্টৰো আছিল তেওঁৰ পৰাও আমি জানিব লাগিব কথাখিনি তেওঁ মানে সকলোখিনি চালি জাৰি খাব লাগিব মানে সেইটো এটা পাৰ্ট আছিল তাৰমানে বাকীও প্ৰাৰ্থনা গাইছোঁ কিন্তু কথাটো হ'ল তেওঁক মানে আগে পিছেও গায় নেকি বা তেওঁক কোনোবাই কালি কৈ দিলে নেকি বা এনেকুৱা হয় নেকি সেই কথাটো আমি জানিব লাগিব কালি আমি মানে আমাৰ বিদ্যালয়খনৰ হেৰি গুণোৎসৱ আছিলে নডেল বিষয়ক আমি সকলোৱে আদৰি আলোচনী জনালোঁ তাৰপৰা মাতৃগোট পচিলনা সমিতি সকলোৱে আদৰি জনালে তাৰপৰা ল'ৰা ছোৱালীখিনিয়ে ব্যায়াম কৰি ছাৰক সেই আহিলে নিৰ্দিষ্ট স্থানলৈ আহিলে তাৰপৰা ছাত্ৰ ছাত্ৰীসকলে ওপৰত হেৰি ব্যায়াম কৰি পিনে সংকল্প ল'লে সংকল্প লোৱাৰ পিছতে এজনী ছোৱালীয়ে হেৰি কৰিলে এই ৰাভা সংগীত গালে তেওঁ গাই গোৱাৰ পিছতে এই আমাৰ অকস্মাতে ছাত্ৰ এজনে তেওঁ কিবা এটা কৰিম কৰিম মনতে ভাবি আছিলে নেকি তেওঁ উঠি আজানটো হেৰি কৰি দিলে হেমলাই জ্ঞানবিকা প্ৰাথমিক বিদ্যালয় আশহাদু আন লা ইলাহা ইল্লাল্লাহ আশহাদু আন লা ইলাহা ইল্লাল্লাহ